বন্ধু মই অসমত স্বাগতম জনাইছো আপোনালোকক এছ কে জি ৱাই টি নিউজৰ এটা নতুন ভিডিঅ' লৈ খাই আৰু আজিও মই আপোনালোকলৈ বহুত এটা গুৰুত্বপূৰ্ণ খবৰ লৈছো গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব খবৰটো হৈছে জুবিন গাৰ্গৰ বিষয়ে শেহতীয়াকৈ জুবিন গাৰ্গক প্ৰাগ নিউজত এটা সাক্ষাৎকাৰ লোৱা হৈছিল আৰু সেই ইণ্টাৰভিউটোতে জুবিন গাৰ্গে চৰকাৰৰ প্ৰতি কিছু খুব প্ৰকাশ কৰে ইণ্টাৰভিউটো জুবিন গাৰ্গক সোধা হৈছিল বৰ্তমান সময়ত যি বিলসমূহ বেছিকে আহিছে তাক লৈ আপুনি কি ক'ব আৰু তেতিয়া জুবিন গাৰ্গে কি কলে পোন প্ৰথমতে মই আপোনালোকক দেখুৱাই লৈছো সেইটো মই বুজি পোৱা নাই এতিয়া মোৰ ঘৰতো ধেৰ বিল আহিছে বিল দি দি তাই ষ্টুডিঅ'টো আহে মই এতিয়া চ'লাৰ লগাম এতিয়া এতিয়া কৈছে যে চ'লাৰ বোলে ছাবচিডি দিব ঠিক আছে মই লগাম তাৰপিছত কি ছাবচিডি দিয়ে মই নাজানো সেইটো চাম বাৰু কিন্তু মই চ'লাৰ লগাম এই এ এনেকৈ বিল দি থাকিব নোৱাৰি নহয় মানুহে এনেকৈ পানীৰ বিল পানী এতিয়া ঘৰে ঘৰে পানী দিয়ে সেইটো বিল দি থাকিব লাগিব ইলেক্ট্ৰিচিটি বিল য'ত আগতে দুহেজাৰ টকা আহিছিলে এতিয়া পাঁচ হাজাৰ টকা আহে আৰু পইচা ভৰাইহে সেইটো মই গৌৰমৰ পৰা গম পাওঁ ঠেষেই হৈ যায় সেইবোৰতো মই নাচাওঁতো গৌৰমকৈ কালি দিছোঁ দুহেজাৰ টকা আকৌ নাইকিয়া হৈ গ'ল ঘটনকৈ বোলো দি থাকে আৰু সেইটো মানে কথা এটা কৈ দিওঁ মানে কে পি চৰকাৰকে ক'ম যে ইমান যে মন্দিৰ চন্দিৰ বনাই আছে হা কিবা কিবি বনাই আছে যে কোটি কোটি টকা খৰচ কৰিছে তাত সেই পইচাবোৰ আমাৰ পৰা তেনেকৈ লৈ গৈ আছে এইবোৰ চব পলিটিকেল মুভমেণ্ট হয় মই মই খাতিৰ নকৰোঁ মই ক'বলৈও খাতিৰ নকৰোঁ মই চিধা কওঁ সেইবোৰ বন্ধ কৰক মানুহৰ কামত লাগকমূলক কামত উন্নয়নমূলক ইমান ডাঙৰ ৰাম মন্দ ৰাম মন্দিৰ বনালে লাভটো কি হ'ল তাতে হেৰি দিয়ে দেখোন মানুহৰ কাৰণে লাগক মানুহৰ কাৰণে কাম কৰক এইবোৰ ভগৱানক পূজা কৰি থাকিলে দেশৰ উন্নতি নহয়তো কাম কৰিব লাগিব কৰ্ম ধৰ্ম বুদ্ধদেৱে কৰি থৈ গৈছে গতিকে দেখিলে ইয়াৰ বিষয়ে আপোনালোকে কি ভাবে তলত কমেণ্ট কৰি জনাব পাৰে ভিতৰত মানে যদি ভাল পালে লাইক চাই কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু চেনেলত যদি নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব লগ পাম নতুন এটা ভিতৰত ধন্যবাদ জয় অসম